হেল্ল' এণ্ড ৱেলকাম টু এডুকেট জিকে। এডুকেট জিকে আপোনালোকক স্বাগতম জনাইছোঁ বন্ধুসকল। আকৌ এটা নতুন জব নটিফিকেশ্যন আহিছোঁ অসম চৰকাৰৰ অধীনত, আৰু কেইটামান চৰকাৰী চাকৰি ওলাইছে। এই চাকৰিকেইটা ওলাইছে ডিৰেক্টৰেট অফ ইনফৰমেশ্যন টেকনলজি ইলেক্ট্ৰনিক্স এণ্ড কমিউনিকেশ্যন বিভাগৰ পৰা। আহকচোন এই এডভাৰ্টাইজমেণ্টখনৰ ডিটেইলছ জানি লওঁ। চ' বন্ধু বান্ধৱীসকল, আপোনালোকে স্ক্ৰীনত দেখা পাইছে এডভাৰ্টাইজমেণ্টখন। এইখন এডভাৰ্টাইজমেণ্টৰ বিষয়ে মই ইতিমধ্যে আপোনালোকক জনাইছোঁ। এই এডভাৰ্টাইজমেণ্টখন আজি ওলাইছে আৰু ইয়াতে লিখিছে পদসমূহৰ বিষয়ে একাউণ্টেণ্ট, কেচিয়াৰ, জুনিয়ৰ এচিষ্টেণ্ট, ষ্টেনোগ্ৰাফাৰ, এই গোটেইকেইটা পদৰ বাবে আবেদন বিচাৰিছে। আহকচোন ভালদৰে জানি লওঁ। এয়া হৈছে পদৰ নাম একাউণ্টেণ্ট। ইয়াতে স্কেল অফ পে ৰাখিছে 14,000 পৰা 49,000, পে'মেণ্ট 2 অনুসৰি 7,400 টকাৰ গ্ৰেড পে' প্ৰদান কৰা হ'ব। তেনেদৰে কেচিয়াৰ পদৰ বাবেও একেই 14,000 পৰা 49,000 টকা, পে'মেণ্ট 2 অনুসৰি 7,400 টকাৰ গ্ৰেড পে'। জুনিয়ৰ এচিষ্টেণ্টৰ বাবেও একেই 14,000 পৰা 49,000 টকাৰ, পে'মেণ্ট 2 অনুসৰি 6,200 টকাৰ গ্ৰেড পে'। আৰু ষ্টেনোগ্ৰাফাৰ গ্ৰেড 2ৰ বাবে 22,000 পৰা 87,000 টকা, পে'মেণ্ট 3 অনুসৰি 9,100 টকাৰ গ্ৰেড পে' প্ৰদান কৰা হ'ব। এতিয়া আমি জানি লৈছোঁ পদৰ সংখ্যা কিমান আছে। একাউণ্টেণ্টৰ বাবে আছে এটা পদ, ষ্টেনোগ্ৰাফাৰ গ্ৰেড 2ৰ বাবে আছে দুটা পদ, এটা আনৰিজাৰ্ভৰ বাবে আৰু এটা OBC MOBCৰ বাবে। কেচিয়াৰৰ বাবে আছে এটা পদ, আনৰিজাৰ্ভ হয় পদটো। আৰু জুনিয়ৰ এচিষ্টেণ্টৰ বাবে আছে পাঁচটা পদ, পাঁচটা পদৰ তিনিটা আনৰিজাৰ্ভ, আনৰিজাৰ্ভৰ এটা মহিলাৰ বাবে সংৰক্ষিত, আনহাতে এটা পষ্ট ষ্টেপ্লেনৰ বাবে, OBC MOBCৰ বাবে এটা পদ। এই পাঁচটা পদৰ ভিতৰত এটা পদ পাৰ্চন উইথ ডিজেবিলিটিজৰ বাবে সংৰক্ষিত। বয়সৰ কথা লিখিছে প্ৰাৰ্থীগৰাকী 18 ইয়াৰ্ছৰ পৰা 44 ইয়াৰ্ছৰ ভিতৰত হ'ব লাগিব। বয়সৰ উৰ্ধসীমাৰ ৰেহাই ST প্ৰাৰ্থীসকলৰ বাবে 5 বছৰ আৰু OBC MOBC প্ৰাৰ্থীসকলৰ বাবে 3 বছৰ। আৰু পাৰ্চনছ উইথ ডিজেবিলিটিজ, তেওঁলোকৰ বাবে বয়সৰ উৰ্ধসীমাৰ ৰেহাই আছে 10 বছৰ। এতিয়া আমি জানিম এডুকেশ্যনেল কোৱালিফিকেশ্যন কি লাগিব প্ৰাৰ্থীসকলৰ বাবে। একাউণ্টেণ্ট পদৰ বাবে প্ৰাৰ্থীগৰাকী পষ্ট গ্ৰেজুৱেট ইন কমাৰ্চ হ'ব লাগিব, লগতে 45% মাৰ্কছ থাকিব লাগিব। অৱশ্যে ST ST প্ৰাৰ্থীসকলৰ 40% মাৰ্কছ থাকিলেও হ'ব। কেচিয়াৰৰ বাবে প্ৰাৰ্থীগৰাকী হ'ব লাগিব, ইয়াতো অতি কমেও 45% মাৰ্কছ লাগিব। অৱশ্যে ST SC প্ৰাৰ্থীসকলৰ বাবে 40% মাৰ্কছ হ'লেও হ'ব। ষ্টেনোগ্ৰাফাৰ পদৰ বাবে প্ৰাৰ্থীগৰাকী অতি কমেও গ্ৰেজুৱেট হ'ব লাগিব, 45% মাৰ্ক লাগিব। SC ST বাবে 40% মাৰ্ক হ'লে হ'ব। লগতে প্ৰাৰ্থীগৰাকীৰ ষ্টেনোগ্ৰাফীত নেশ্যনেল ট্ৰেড চাৰ্টিফিকেট থাকিব লাগিব ITIৰ পৰা। আৰু জুনিয়ৰ এচিষ্টেণ্টৰ বাবে প্ৰাৰ্থীগৰাকী এডুকেশ্যনেল কোৱালিফিকেশ্যন গ্ৰেজুৱেট হ'লে হ'ব, লগতে ইয়াতো 45% মাৰ্কছ ধাৰ্য কৰি দিছে আৰু 40% হ'ব SC ST প্ৰাৰ্থীসকলৰ বাবে। আৰু এটা কথা মন কৰিব, এই গোটেইকেইটা পদৰ বাবে কিন্তু প্ৰাৰ্থীগৰাকীৰ কমেও 6 মাহৰ কম্পিউটাৰৰ চাৰ্টিফিকেট থাকিব লাগিব। ইয়াতে উল্লেখ কৰিছে মোড অফ ছিলেকশ্যন, ৰিটেন টেষ্ট হ'ব প্ৰথমতে, চিলেবাছ দিয়া আছে। ইয়াতে 50 নম্বৰ হ'ব ক্লাছ 12 লেভেলৰ জেনেৰেল ইংলিছ, জেনেৰেল নলেজ আৰু লজিকেল ৰিজনিং। আৰু 20 নম্বৰ হ'ব কম্পিউটাৰ থিয়ৰীৰ ওপৰত। আৰু 10 নম্বৰ হ'ব লেংগুৱেজ স্কিলছ টেষ্ট ইন এছামিজ, বেংগলী, বড়ো, অল্টাৰনেটিভ ইংলিছ। টোটেল মাৰ্কছ 80। পদসমূহৰ বাবে বন্ধু বান্ধৱীসকল কেনেদৰে এপ্লাই কৰিব, আপোনালোকে অহা 25 মাৰ্চৰ পৰা 17 এপ্ৰিলৰ ভিতৰত আপোনালোকে অনলাইন আবেদন জনাব পাৰিব। ৱেবছাইটটো হৈছে DITEC.assam.gov.in। আপোনালোকে এইটো ৱেবছাইটত গোটেইখিনি তথ্য পাই যাব। মই আমাৰ এইটো ভিডিঅ'ৰ ডিছক্ৰিপশ্যনতো দি দিছোঁ, আপোনালোকে ডাউনলোড কৰি চাই ল'ব পাৰে। এই পদসমূহৰ বাবে কোনো ধৰণৰ এপ্লিকেশ্যন ফিৰ কথা উল্লেখ কৰা নাই। আপোনালোকে এপ্লাই কৰক এই পদসমূহৰ বাবে যদি আপুনি এলিজিবল হয়। আৰু বন্ধু বান্ধৱীসকল, যদি আপোনালোকে ভিডিঅ'টো ভাল পাইছে লাইক কৰিবলৈ নাপাহৰিব, কমেণ্ট কৰিবলৈ নাপাহৰিব, শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। আৰু যদিহে এতিয়ালৈকে আমাৰ এই চেনেলটো ছাবস্ক্রাইব কৰা নাই, আশা কৰিছোঁ ছাবস্ক্রাইব কৰি ল'ব। ভিডিঅ'টো ইমানতে শেষ কৰিছোঁ। ধন্যবাদ।